পরিবেশ সুরক্ষা সমিতি অসম সুকাৰি সমিতি গঠন উপলক্ষে পরিবেশ সুরক্ষা সমিতি অসমৰ ভাষাৰ উজা হেমচন্দ্ৰ বৰুৱা সোৰণী গছপুলি ৰূপণ। আজি ইংৰাজী 28 অক্টোবৰ তাৰিখে সুকানি গাঁৱত পটেশ্বৰী প্ৰাথমিক বিদ্যালয়ত সুকানি সমিতি গঠন উপলক্ষে পরিবেশ সুরক্ষা সমিতি অসমৰ ভাষাৰ উজা হেমচন্দ্ৰ বৰুৱা সোৰণী গছপুলি ৰূপণ বিতৰণ আৰু প্ৰতিপালন কাৰ্যসূচী 2024ৰ অন্তৰ্গত গছপুলি ৰূপণ আৰু বিতৰণ কাৰ্যসূচী ৰূপায়ণ কৰে। এই সভাত সভাপতিত্ব কৰে বিশিষ্ট সমাজ সেৱক বিলন মৰাণে। আজিৰ সভাত যুগল মৰাণক সভাপতি, সম্পাদিকা সুমিলা মৰাণ, প্ৰচাৰ সম্পাদিকা পিংকুমণি মৰাণক লৈ এখন শক্তিশালী সমিতি গঠন কৰা হয়। আজিৰ সভাত উপস্থিত থকা পৰিৱেশ সুৰক্ষা সমিতিৰ কেন্দ্ৰীয় সভাপতি ঋতুৰাজ বৰুৱাই পৰিৱেশ প্ৰদূষণ বিষয়টো গুৰুত্ব সহকাৰে লৈ সকলোকে গছপুলি ৰূপণ আৰু প্ৰতিপালন বিষয়টো গুৰুত্ব সহকাৰে ল'বলৈ আহ্বান জনায়। আজিৰ সভাত পৰিৱেশ সুৰক্ষা সমিতিৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি দিগন্ত ভট্ট, কেন্দ্ৰীয় সহকাৰী সম্পাদক অপূৰ্ব দাস, জিলা উপসভাপতি বিচিত্ৰ বৰঠাকুৰ, জিলা সম্পাদক ফটিক মৰাণ, বিশিষ্ট চকলেট খেতিৰ ব্যৱসায়ী তথা পৰিৱেশ সুৰক্ষা সমিতিৰ সক্ৰিয় কৰ্মী অজয় মৰাণ উপস্থিত থাকে। আজি এই গোলকীয় উষ্ণতা যি হিচাপত বাঢ়িছে, আজি অসমতো আজি 42 ডিগ্ৰী তেনেকুৱা পৰ্যায়কে পাইছেগৈ। আৰু ইয়াত আজি যি আমাৰ অসম পৰিৱেশ সুৰক্ষা সমিতি তথা আমাৰ তিনিচুকীয়া জিলা সমিতি আৰু লাংগাছি আঞ্চলিক সমিতিৰ দ্বাৰা আমাৰ আজি শুকানি শাখা সমিতি গঠন কৰা হৈছে। আৰু এইখিনি ক্ষেত্ৰত সজাগতা ওপৰতো বক্তব্য ৰাখিছে তেওঁবিলাকে। আৰু গছপুলি বিতৰণ ৰোপণ আৰু প্ৰতিপালন আৰু ভৱিষ্যত দিনত আগন্তুক দিনত আৰু এইখিনিত গোটেই ৰাইজক সচেতনতা অনা এইখিনিৰ ওপৰত আৰু ইয়াৰ যোগেদি পৰিৱেশ সুৰক্ষা যোগেদি লগতে আমাৰ নিজৰ যিখিনি বিভিন্ন ধৰণৰ আয় এই সকলো ধৰণৰ কথা আলোচনা হৈছে আৰু এইটো খুব পজিটিভ, খুব ভাল হৈছে। আৰু এইটো আমি আদৰণি জনাইছোঁ আৰু ভৱিষ্যত দিনত আমাৰ এইখিনিত আৰু এনেকুৱা পদক্ষেপ লওক, আমি সদায় সহযোগিতা আগবঢ়াম। আমি এইখিনি কৈছোঁ আৰু পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এইটো পৰিৱেশ সজাগতাৰ ওপৰত বৃক্ষৰোপণৰ যিটো আঁচনি ইয়াত গ্ৰহণ কৰা হৈছে, এইটোতো আমাৰ কাৰণে খুব ভালজনক কথা। ৰাইজৰ ভৱিষ্যতৰ কাৰণে, প্ৰজন্মৰ কাৰণে যদি আমি এতিয়া গছ ৰোপণ নকৰোঁ, আমাৰ পৰিৱেশটো দিনে দিনে বেয়া হৈ গৈ আছে। সেইটো কাৰণে আজি সজাগতা সভাখনৰ পৰা ৰাইজৰ লগতে অঞ্চলটো উপকৃত হ'ব বুলি ভাবিছোঁ। আৰু এই ক্ষেত্ৰতে আমি মানে এটা কথা আমি ক'ব বিচাৰিছোঁ, বেছিকৈ বৃক্ষৰোপণ কৰাৰ লগতে আমি যাতে সেই গছবিলাক যিবিলাক আমি গছ ৰোপণ কৰিম তাৰ পৰা যাতে আমাৰ ফল মূলৰ পৰা আমাৰ আৰ্থিকভাৱেও যাতে আমাৰ ৰাইজ উপকৃত হ'ব পাৰে, তো সেইটো বাবে আমি ভাবিছোঁ বিভিন্ন ফল মূলৰ গছৰ লগতে আজি এতিয়া আমাৰ ককোৱা বুলি যিটো আমাৰ চকলেট উৎপন্ন কৰা এজোপা গছ আমি ইয়াত লাংগাছি গাঁৱত আমি খেতিটো আৰম্ভ কৰিব লৈছোঁ। এই পৰিৱেশকৰ্মীসকলে যদি সেই বস্তুটো ইয়াৰ লগত সংযোগ কৰি পিনি ৰাইজক যদি বিতৰণ কৰাৰ ব্যৱস্থা কৰি দিয়ে, তেওঁলোকৰ তেতিয়া যথেষ্ট উপকৃত হ'ব আৰু চকলেটৰ এই ফলখিনি বা পাউডাৰটো বনাই পিনি বিক্ৰী কৰি পিনি ৰাইজে অৰ্থনৈতিকভাৱেও বহুতখিনি উপকৃত হ'ব। তাকে ক'লোঁ।